যেতিয়া মোক কোনোবাই কয় যে তেওঁলোকে মোক তেওঁলোকৰ ঐশ্বৰিক মাতৃ হিচাপে লয়, তেতিয়া মোৰ বৰ আনন্দ লাগে আৰু মই গোটেই পৃথিৱীৰে মাক হ'বলৈ ভাল পালোঁহেঁতেন। মানুহবিলাক অনাথ হয় আৰু তেওঁলোকে অনাথ হ'ব নালাগে। তেওঁ আমাক তুলি লয় আৰু তেওঁৰ নিজৰ লগত সৎসংগ গঢ়ি তোলে। তোমাৰ নিজৰ শুদ্ধ ভবাটো যে একেবাৰে ঠিক কথাহে আমি শিকিব লাগে। তোমাৰ নিজকে ঘীণ কৰাটো ঐশ্বৰিক কথা নহয়। তুমি নিজকে ভাল পোৱা দৰকাৰ, তুমি নিজকে গ্ৰহণ কৰা দৰকাৰ, তুমি নিজকে আঁকোৱালি লোৱা দৰকাৰ। তোমাৰ সকলো বাতৰি স্বত্বেও তুমি নিজকে গ্ৰহণ কৰা দৰকাৰ। আমি তুলনা কৰা আৰু প্ৰতিযোগিতা কৰিবলৈ বন্ধ কৰা দৰকাৰ। আজি হয়তো কোনোবা এজন ইয়াত বহুৰূপী হৈ হৈ ভাগৰি পৰিছে। সলনি হোৱা, কোনোবাই এয়া ক'লে আৰু কোনোবাই সেয়া ক'লে, কোনোবাই তোমাক এনে হোৱাটো বিচাৰে আৰু তুমি সলনি হোৱা। আৰু মই বহুত দিনৰ প্ৰাণ বহুতৰে নিচিনা হ'বলৈ বিচাৰি আছিলোঁ। এদিনাখন মই বৰ নিৰাশ হৈ পৰিলোঁ। মই ক'লোঁ, ঈশ্বৰ, মই আৰু কাৰ নিচিনা হোৱাটো বিচাৰা? আনকি তাকে নাজানো। আৰু মই দেৱৰ নিচিনা হ'ব বিচাৰিছিলোঁ, মোৰ প্ৰতিবেশীৰ নিচিনা হ'ব বিচাৰিছিলোঁ, মোৰ পাত্ৰীজনৰ পৰিবাৰৰ নিচিনা হ'ব বিচাৰিছিলোঁ। তেওঁ সঁচাকৈ বৰ মধুৰ আৰু দয়াৰ গুণ আছিলে। তোমালোকে তাক বিচাৰি উলিয়াব লাগিব। তেওঁ বৰ অকণমানি আৰু নম্ৰ আৰু মধুৰ আছিলে। আৰু মই ভাবিছিলোঁ, ঠিক আছে, ঈশ্বৰে তোমাৰ আশীৰ্বাদ কৰক। তেওঁৰ এয়া দয়াৰ গুণ আছিলে আৰু মানুহবোৰে তেওঁৰ ওচৰত পৰামৰ্শৰ বাবে আহিছিলে। আৰু তেওঁ কয়, ঠিক আছে, মোক আৰু অলপ কোৱা। আৰু মই ভাবিছিলোঁ, ঠিক আছে, মই ইয়াৰ বিষয়ে বহুত শুনিছোঁ। মই তোমাৰ সমস্যাবিলাক ভাবি উলিয়াইছিলোঁ যেতিয়া তুমি দুৱাৰৰ ওচৰত আছিলে। আৰু এটা কথা ধাৰ্মিক সম্প্ৰদায়ক অন্য কথাতকৈ মোৰ ওপৰত বেছি খং তোলাইছিলে। সেয়া হ'ল মই কওঁ যে মই নিজকে ভাল পাওঁ। তুমি নিজৰ বিষয়ে তেনেকৈ কোৱা দৰকাৰ। তুমি নিজকে আইনাত চাই ক'ব লাগে, ঈশ্বৰে মোক অনুমোদন কৰে। তেওঁ তুমি কৰা সকলো কামতে সন্মতি প্ৰদান কৰে বুলি মই কোৱা নাই। তোমাৰ মই কোন আৰু মই কৰোঁ মাজত এটা পাৰ্থক্য আছে, কিন্তু ঈশ্বৰে তোমাক সন্মতি দিয়ে। জেৰেমিয়া 1:5-ত জেৰেমিয়াক তেওঁ কৈছিলে, তুমি জন্ম হোৱাৰ আগতেই তোমাৰ মাৰ গৰ্ভত তোমাক থোৱাৰ আগতেই মই তোমাক জানিছিলোঁ আৰু মোৰ বাছি লোৱা আহিলা হিচাপে মই তোমাক অনুমোদন কৰিছিলোঁ। জেৰেমিয়াই ভয় কৰিছিলে, তেওঁ মানুহক ভয় কৰিছিলে আৰু তেওঁৰ ভয়ৰ বিষয়ে ঈশ্বৰে তেওঁক শুদ্ধ কৰিছিলে। সেয়ে তেওঁ জানিছিল যে জেৰেমিয়াৰ দুখ আছে। তেওঁ জানিছিল যে জেৰেমিয়া সকলো কাম সঠিকভাৱে নকৰে। তথাপি ঈশ্বৰে কৈছিল, মই তোমাক জানো। তাৰমানেনো কি? মই তোমাক জানিছিলোঁ। আমি ভুল কৰিব খোজা সকলো কথা মই জানিছিলোঁ আৰু মই তুমি ক'ব খোজা সকলো মূৰ্খামী কথা মই জানিছিলোঁ। জয়েছ আৰু মই মোৰ বাছি লোৱা আহিলা হিচাপে অনুমোদন কৰিছিলোঁ আৰু মই তোমাক ধৰ্মযাজক বুলি কৈছিলোঁ আৰু তেওঁ তোমাক ব্যৱহাৰ কৰে। হালেলুয়া! তুমি শুদ্ধ কথা ভাবিব শিকিব লাগে। আৰু মই তোমাক নিজৰ লগতে প্ৰেমত পৰিবলৈ কোৱা নাই, কিন্তু তুমি নিজকে সমতাৰে ভাল পাব লাগে। আমি বৰ স্বাৰ্থপৰ আত্মকেন্দ্ৰিকতাৰ কথা কোৱা নাই। এয়া মোৰ বিষয়ে কথা আৰু মই বিস্ময়জনক। এয়া মই ক'ব বিচৰা নাই। মই ক'ব বিচাৰিছোঁ তুমি এয়া ক'বলৈ সক্ষম হ'ব লাগে, মোৰ এয়া সমস্যা আছে, সেয়া সমস্যা আছে। মই ঈশ্বৰক ভাল পাওঁ, তেওঁ মোৰ সমস্যা এটা এটাকৈ ঠিক কৰাটো বিচাৰোঁ। মই ঈশ্বৰৰ আগত সকলো সময়ত মই কি কৰা দৰকাৰ তাক সুধিব লাগে আৰু মই মোৰ পথত আছোঁ। মই এতিয়াও গন্তব্যস্থান আহি পোৱাহি নাই, কিন্তু মই যাত্ৰাটোত আনন্দ লভিম আৰু এই যাত্ৰাত আনন্দ লভাৰ অংশ হ'ল নিজৰ লগত আনন্দ লাভ কৰা আৰু তেওঁ সকলোৱে চাই কম নিজকে নিজে ভাল পাবৰ বাবে তোমাৰ নিচিনা হ'ব নালাগে। আমিন! বা, যোৱা বছৰ মোৰ লগত আটাইতকৈ দুখৰ ঘটনা এটা ঘটিছিলে। এয়া খ্ৰীষ্টমাছৰ বন্ধ দিন আছিলে আৰু মই বজাৰ কৰি আছিলোঁ আৰু মই দোকান এখনত কিবা এটা কিনি আছিলোঁ আৰু মহিলা এগৰাকীয়ে মোক ক'লে, মই তোমাক টিভিত সদায় চাওঁ কিন্তু মই খ্ৰীষ্টিয়ান নহয়। মই আগতে আছিলোঁ কিন্তু এতিয়া মই এই হ'লোঁ।
তেওঁ এটা মিছা ধৰ্মৰ নাম ল'লে। যিটো ধৰ্ম এজন সঁচা ঈশ্বৰক পূজা নকৰে আৰু যীশুক বিশ্বাস নকৰে, মই ক'লোঁ ঠিক আছে। তেওঁ ক'লে, মই তোমাৰ কাৰ্যক্ৰম চাই ভাল পাওঁ, কিন্তু মই খ্ৰীষ্টান নহয়। তুমি জানা, তোমালোকে হয়তো মোক চাই বৰ ভাল পোৱা নাই, তেওঁ মোৰ বৰ বন্ধু ভাৱাপন্ন লাগিলে। মই ক'লোঁ, তাত তুমি আকৰ্ষণীয়। বস্তু কি বিচাৰি পালানো যাৰ বাবে তুমি খ্ৰীষ্টান ধৰ্মটো এৰি দিলা? তাই ক'লে, মই যেতিয়া গীৰ্জালৈ যাওঁ মোৰ নিজৰ বাবে বৰ বেয়া লাগে, আৰু মই কৰা সকলো কাম ভুল যেন লাগে। আৰু তাই ক'লে, এই বিশেষ ধৰ্মটোৱে মই ভাল বুলি শিকালে আৰু ক'লে যে মোৰ ভিতৰত মহানতা আছে। মই ক'লোঁ, যদি তুমি শুদ্ধভাৱে শুভবাৰ্তাবোৰ শুনা, খ্ৰীষ্টান ধৰ্মইও তোমাক ক'ব যে তোমাৰ মাজত মহানতা আছে, কিন্তু এয়া তোমাৰ নিজৰ মহানতা নহয়, এয়া ঈশ্বৰৰ মহানতা যিটো তোমাৰ মাজত বাস কৰে, আৰু ঈশ্বৰৰ মহানতা তোমাৰ মাজেদি প্ৰবাহিত হয়। মানৱ ধৰ্মই কয়, এয়া মোৰ আৰু মই এয়া পালোঁ, এয়া ময়ে হয়, কিন্তু খ্ৰীষ্টানত্বই কয়, এয়া মোৰ মাজত থকা যীশু আৰু আমি যীশুৰ মাজত নতুন সৃষ্টি, আমাৰ আশা তেওঁৰ মাজত আছে। তাই ক'লে, তুমি মোক আজিয়েই ধৰ্মান্তৰ কৰিব নোৱাৰা, কিন্তু আশা আছে। কিন্তু এয়া দুখৰ কথা নহয় জানো, মই ক'ব খুজিছোঁ, এয়া দুখৰ কথা নহয় জানো, বহুত মানুহ আছে যি ঈশ্বৰৰ লগত এটা সম্পৰ্ক গঢ়িব বিচাৰে, কিন্তু কোনেও তেওঁলোকক কোৱা নাই কেনেকৈ এটা প্ৰকৃত সম্পৰ্ক গঢ়ি তুলিব লাগে। আৰু মানুহে সত্যৰ লগত মুখামুখি হ'ব লাগে, এনে সহজ স্পষ্টবাদীভাৱে হ'ব লাগে যাতে তেওঁলোক তাৰ পৰা আঁতৰি আহিবৰ পথ নাথাকে, তাৰ পৰা পলাই যাব নোৱাৰে। আৰু আমি মানুহৰ লগত ধাৰ্মিক হ'ব নালাগে, আৰু আমি মানুহৰ লগত সহজ সৰল আৰু সঁচা কথা ক'বলৈ ভয় নকৰা হ'ব লাগে। আমিন। ঈশ্বৰে তোমাক ভাল পায়, তুমি সকলো সময়তে নিজকে বেয়া বুলি ভাবি থাকিবৰ দৰকাৰ নাই, তোমাৰ পাপৰ বাবে তুমি দুখিত হ'ব লাগে, তুমি অনুতাপ কৰিলে তেওঁ তোমাক ক্ষমা কৰে, আৰু তুমি নিজকে ক্লান্ত কৰি পেলাব নালাগে, জীৱনৰ সকলো সময়তে দুলি থাকিব নালাগে, একে ঠাইতে অনবৰতে থাকিব নালাগে। আমিন। তোমাৰ অতীতৰ কথা পাহৰি যোৱা, তুমি শুদ্ধ কথা ভাবিবলৈ শিকিব লাগে, তোমাৰ অনুভৱেৰে তুমি জীয়াই থাকিব নালাগে। যিবিলাক মানুহ ভগ্ন অন্তৰৰ হয়, তেওঁলোকৰ ইচ্ছাই শুদ্ধ কাম নকৰে, তেওঁলোকে হয় আঁতৰি আহিব বিচাৰে, নহ'লে আনক তেওঁলোকক গচকি যাবলৈ দিয়ে, কাৰণ তেওঁলোকে জীৱনত বৰ ভয় খায় বা তেওঁলোকে সকলো কথা নিয়ন্ত্ৰণ কৰিব বিচাৰে। ভগ্ন হৃদয়ৰ মানুহৰ বাবে সকলো কথা সমতাৰ বাহিৰ হৈ যায়। আমি সমতাত থাকিব লাগে। যিবিলাক মানুহ ভগ্ন হৃদয়ৰ, তেওঁলোকৰ আনৰ লগত ভাল সম্পৰ্ক নাথাকে, কাৰণ তেওঁলোকে ভাল সম্পৰ্ক কেনেকৈ ৰাখিব লাগে আৰু বচাই ৰাখিব লাগে নাজানে, সেইটো নাজানে তেওঁলোকে। আমিন। এই ভগ্ন হৃদয়ৰ মানুহবোৰ সুস্থ কৰিবলৈ তেওঁ আহিছিলে, তেওঁ আমাৰ ঘাঁহবোৰ ঠিক কৰিবলৈ আহিছিলে, আৰু আমাৰ কটা দাগবিলাক ঠিক কৰিবলৈ আহিছিলে, তেওঁ আমাক ধ্বংসাৱশেষৰ বাবে সুন্দৰতা, সুখ সন্তাপৰ বাবে তেল, দুখৰ অন্তৰৰ বাবে প্ৰশংসাৰ পোচাক দিলে। তুমি জানানে, তুমি তোমাৰ ধ্বংসাৱশেষখিনি সুন্দৰতাৰ বাবে দি দিব লাগে। আমাৰ আটাইতকৈ ডাঙৰ সমস্যা হ'ল মানুহবিলাকে দুখৰ ধ্বংসাৱশেষবোৰক লৈ থাকে। আনকি যীশুৱে 61:3 উল্লেখ কৰে যে তোমাৰ ধ্বংসাৱশেষৰ লগত থকা হয়, ছাৰ মই বৰ সৰু থাকোঁতে বেয়া ব্যৱহাৰ পাইছিলোঁ, এতিয়া মই এজন আঘাত পোৱা মানুহ যাক সকলোৱে ঠিক কৰা দৰকাৰ, আৰু আজি মোৰ পুতৌ পাৰ্টি আছে আৰু মই সোমবাৰে পুতৌজনক অনুভৱ কৰোঁ, আৰু মঙলবাৰে মই বৰ দুখী হৈ যাওঁ, আৰু বুধবাৰে মই পাগল হৈ যাওঁ যদিও মই বৰ ব্যস্ত হৈ থাকোঁ। কিছুমান মানুহে ধাৰ্মিক ভাৱে ব্যস্ত হৈ থাকে, কিছুমান মানুহে ভাল কাম কৰি ব্যস্ত হয়। এই পৃথিৱীখন মুখাপিন্ধি থকা আঘাত পোৱা মানুহেৰে ভৰা, কাৰণ তেওঁলোকে কেনে হোৱা উচিত নাজানে, আৰু বহুত দিনৰ আগতেই তেওঁলোকে নিজকে হেৰুৱাই পেলাইছে, বা তেওঁলোকে ভাবে
তেওঁলোকে কেনেকুৱা তেওঁলোকে জানে আৰু সেই কথালৈ তেওঁলোকে লাজ পায়। তেওঁলোকক আনে মানি ল'বলৈ টান পোৱা যেন পায় আৰু সেয়ে তেওঁলোকে ভালে থকা বুলি সকলো সময়তে ভাও ধৰে। দাউদে আঘাত পোৱাৰ সময়ত স্বীকাৰ কৰিছিলে, যেতিয়ালৈকে তোমাৰ প্ৰয়োজনৰ কথা তুমি স্বীকাৰ নকৰা, তুমি সহায় নোপোৱা, চবৰে মনত চাপ হৈ একত্ৰ হৈ থকাৰ চেষ্টা নকৰিবা। মই ভাবোঁ আমাৰ জীৱনৰ উদ্দেশ্য এনে হয় মোলৈ চোৱা। মই এইবোৰ সকলো একেলগে পালোঁ। ছিষ্টাৰ ছুপাৰ খ্ৰীষ্টিয়ান আৰু ব্ৰাদাৰ ছেইণ্ট, আমি ছুপাৰ শ্বিপ হ'ব বিচাৰোঁ, কিন্তু ছুপাৰ আৰু শ্বিপ একেলগে যাব নোৱাৰে। যীশুৱে আমাক শ্বিপ বুলি কয় কাৰণ শ্বিপবিলাক নিমাত হয়। যদি কোনোবাই তেওঁলোকক নধৰে, তেওঁলোকে চোতালখনো পাৰ হ'ব নোৱাৰে। তাহাঁতি বিষাক্ত ঘাঁহ আৰু সকলো ধৰণৰ বস্তু খায়। আমি যেতিয়া ঈশ্বৰৰ সৎসংগলৈ আহোঁ, মই ভাবোঁ এয়া বৰ অপূৰ্ব কথা, এটা স্বৰ্গীয় বদলীকৰণ তাত হ'বলৈ ধৰে আৰু তেওঁ আমাৰ পাপবিলাক লৈ লয়, তেওঁ তেওঁৰ সদাচাৰিতাখিনি আমাক দিয়ে, আমাৰ লাজখিনি তেওঁ লৈ লয়, তেওঁ তেওঁৰ সদাচাৰিতাখিনি আমাক দিয়ে, তেওঁ আমাৰ দোষাৰোপবোৰ লৈ লয়, তেওঁ তেওঁৰ সদাচাৰিতাখিনি দিয়ে। মই যেতিয়া দেৱক বিয়া কৰাইছিলোঁ, তেওঁৰ এখন গাড়ী আছিলে আৰু মোৰ এখনো নাছিলে। যেতিয়া মই মোৰ আছে বুলি ক'ম, মোৰ এখন গাড়ী থাকিব। আমি যেতিয়া এংগেজড হৈ আছিলোঁ, এই গাড়ীখন মোৰ হোৱা নাছিলে। আমি এংগেজড হওঁতে তেওঁৰ নামটো মই পোৱা নাছিলোঁ। কোনোবাই এই কথাটো বিচাৰ কৰিব পাৰিছানে? তোমালোকৰ কিছুমানে যীশুৰ লগত ডেটিং কৰি আছা, কিন্তু এতিয়াও আইডিও বুলি ক'ব পৰা নাই। যেতিয়া তুমি হয় বুলি এজন বিবাহৰ সংগীক কোৱা, তুমি এটা অনন্ততাৰ হয় বুলি কোৱা, আৰু এই হয় শব্দটো কিমান মানুহৰ বাবে খাটে। তুমি নাজানা, আমি আজি ৰাতি এটা অনন্তকালৰ হয় বুলি ঈশ্বৰক ক'ব লাগে, হয় প্ৰভু বুলি ক'ব লাগিব। মই মোৰ জীৱন দি তোমাক বিশ্বাস কৰোঁ, তুমি মোৰ লগত যি কৰিবলৈ ইচ্ছা কৰা, মই তোমাক তাকে কৰাটো বিচাৰোঁ। তোমাৰ পৰিকল্পনা মোৰ পৰিকল্পনা নহ'বও পাৰে, তথাপি আজি ৰাতি মই কৰিছোঁ বুলি ক'ম, মই হয় বুলি কৈছোঁ। যেতিয়া আমি সঁচাকৈয়ে তাক বুজাওঁ আৰু আমি এই অনন্ত হয় বুলি ঈশ্বৰক কওঁ, আমি ঈশ্বৰৰ লগত এটা গুৰুতৰ সম্পৰ্কত সোমাওঁ। গীৰ্জালৈ যোৱা আৰু এটা অতি গুৰুতৰ সমৰ্পিত অৰ্পণ কৰা সম্পৰ্ক ঈশ্বৰৰ লগত গঢ়ি তোলাত এটা পাৰ্থক্য আছে, তাত এটা পাৰ্থক্য আছে। 1976 চনৰ ফেব্ৰুৱাৰী মাহত মই গুৰুতৰ সমৰ্পিত খ্ৰীষ্টান হৈ গ'লোঁ। তাৰ আগতেও মই খ্ৰীষ্টিয়ান আছিলোঁ আৰু বিশ্বাস কৰিছিলোঁ আৰু মই স্বৰ্গলৈ যাম। মই দয়াৰ বাণী বুজি পাইছিলোঁ, মই ঈশ্বৰক ভাল পাইছিলোঁ, কিন্তু মই তোমাক ক'ব খোজোঁ যে মোৰ জীৱনত কোনো বিজয় লাভ হোৱা নাছিলে আৰু মই কাকো সুনিশ্চিতভাৱে প্ৰভাৱিত কৰিব পৰা নাই, আৰু মই সেই অনন্তকালৰ বাবে হয় বুলি কোৱা নাছিলোঁ। মোৰ পৰিকল্পনা আছে আৰু ঈশ্বৰৰ আশীৰ্বাদ দিয়াটো বিচাৰোঁ। আমিন। কিন্তু মই তোমাক কওঁ, যেতিয়া মই দেৱক বিয়া কৰাইছিলোঁ, তেওঁ মোৰ হৈ গৈছিলে আৰু মই তেওঁৰ হৈ গৈছিলোঁ, আৰু মই অৱশেষত বেছি ভাল অৱস্থা পাইছিলোঁ কাৰণ তেওঁৰ কিছুমান বস্তু আছিলে য'ত মোৰ একো নাছিলে। হঠাৎ মই কিছুমান আচবাব পত্ৰ, এটা ঘৰ, এখন গাড়ী পাই গ'লোঁ। হাললুইয়া, এয়া এটা ভাল লেনদেন। চোৱা, তুমি যীশুৰ সম্পৰ্কলৈ যেতিয়া আহিবা, তাত এটা স্বৰ্গীয় বদলীকৰণ হয়। তেওঁ তোমাৰ খেলি মেলিবোৰ লৈ লয় আৰু তেওঁৰ সদাচাৰিতাবোৰ তোমাক দিয়ে। তুমি তোমাৰ ধ্বংসাৱশেষবোৰ তেওঁক দি দিয়া, তেওঁ তোমাক তেওঁৰ সুন্দৰতাবোৰ দিব, তেওঁ সুখ সন্তাপ এৰি থকা মানুহৰ সান্ত্বনা দিয়ে, বেদনাৰে ভৰি থকা আত্মাক প্ৰশংসাৰ পোচাক দিয়ে, স্বৰ্গীয় বদলীকৰণ, হতাশাৰ পৰিৱৰ্তে আশা, দৰিদ্ৰতাৰ পৰিৱৰ্তে প্ৰাচুৰ্যতা। কিন্তু আমি অলপ পইচা খটুৱাব লাগিব তোমাৰ ধ্বংসাৱশেষখিনি আঁতৰাই পেলোৱা। মই নিজৰ বাবে বৰ দুখী অনুভৱ কৰিছিলোঁ মোৰ
সৰু পুতৰ পাৰ্টিটো এসপ্তাহত কেইবাবাৰো কৰিবলগীয়া হৈছিলে। প্ৰতিবাৰেই দেৱে যদি মোক মই তোমাক ভাল পাওঁ বুলি নকয় তেন্তে মই নিজৰ বাবে বৰ দুখী অনুভৱ কৰিছিলোঁ, কাৰণ মই বৰ অসুৰক্ষিত আছিলোঁ। গোটেই দিনটো মই সুন্দৰ সুন্দৰ খাদ্য বনাই কটাই দিছিলোঁ। গোন্ধ লোৱা গোন্ধ লোৱা আৰু তুমি মোক এবাৰো নক'লা যে ভাল হৈছে খাবলৈ, আৰু এসঁচা কথা তুমি তালৈ যোৱা আৰু এটা বেচবল গেম চোৱা, ল'ৰা ছোৱালীবোৰৰ লগত খেলি থাকা, আৰু মই ইয়াত লেতেৰা আৱৰ্জনাবোৰ চাফা কৰি আছোঁ আৰু বিলবিলাকৰ পইচা ভৰিম কেনেকৈ চিন্তা কৰিছোঁ। কোনেও মোক ভাল নাপায়, মোৰ জীৱনৰ কোনো মূল্য নাই যদি মই জীৱনত যৌনভাৱে ধৰ্ষিত নহ'লোহেঁতেন। মই তোমাক কওঁ, আগটো ওপৰলৈ উজাই গোন্ধ লোৱা, মই মোৰ ধ্বংসাৱশেষবোৰ চাই কান্দিবলৈ লওঁ। এটা প্ৰীতি পাৰ্টি কৰা, তাৰপাছত পিছদিনাখন মই একেবাৰে ক্লান্ত হৈ পৰিম। এটা মূৰ কামোৰণি হ'ব, ডিঙিৰ বিষ হ'ব, কঁকালৰ বিষ হ'ব, মই ডাক্তৰৰ ওচৰলৈ যাব লাগিব। মই নাজানো মোৰ ক'ত গণ্ডগোল হৈছে, কিবা এটা ভুল কৰিছে, হয়তো মোৰ হৰমনৰ বাবে হৈছে, মই নাজানো। এয়া কি বস্তু মাত্ৰ, মোৰ কোনো শক্তি নাইকিয়া হৈ গৈছে, মোৰ কি ভুল হৈছে? কামন নাও, ডাক্তৰবিলাকে কয় মই নাজানো কিমান শতাংশ মানুহৰ অসুস্থতাৰ চিনবিলাক সঁচা হ'লেও সেয়া মানসিক অৱস্থাৰ ওপৰত এটা ডাঙৰ শতাংশ নিৰ্ভৰ কৰে। তুমি সকলো সময়তে উদাস হৈ থাকি শাৰীৰিকভাৱে অসুস্থ নোহোৱাকৈ থাকিব নোৱাৰা। আমিন, তোমাৰ দোলন চকীখনৰ পৰা উঠা, জোহানৰ প্ৰতিপত্ৰ এঘাৰলৈ যোৱা। হালেলুয়া, জোহানৰ প্ৰতিপত্ৰ 11:21, মাৰ্থাই যীশুক ক'লে, যদি তুমি তাত থাকিলা হয় মোৰ ভাই হয়তো নমৰিলেহেঁতেন, তুমি জানানে যীশুৱে কি ক'লে? তেওঁলোকে কোৱা নাই ঔ মই যদি তাত থাকিব পাৰিলোঁ হয়, তেওঁ কৈছিলে তোমাৰ ভাই আকৌ বাচি উঠিব, তুমি এটা আকৌ জীৱিত হোৱা গম পাবা। মই তোমালৈ এটা বাৰ্তা ৰাখিছোঁ, তুমি শুকুৰবাৰৰ ভিতৰত পাই যাবা, দেওবাৰটো আহি আছে। আমিন, মই কি বুজাব খুজিছোঁ বুজি পাইছানে? তোমালোকে শুকুৰবাৰৰ মাজেদি হৈ যাবা মানে তুমি কঠিন কামৰ মাজেদি পাৰ হৈ যাবা, তোমাৰ সাক্ষী প্ৰমাণ আছে। আমিন, এয়া মোৰ সাক্ষী প্ৰমাণ, মই পৰিত্যাগ নকৰোঁ আৰু এৰি নিদিওঁ, মই এতিয়াও ইয়াতে আছোঁ আৰু দেওবাৰটো আহি আছে। মই আৰু বেছি ক'ব নালাগে, ঠিক আছে, যদি মই ধৰ্ষিত নহ'লোহেঁতেন, যদি মোৰ এটা কলেজ এডুকেশ্যন থাকিলেহেঁতেন, মই যদি চহৰখনৰ সেই দিশত জন্ম নহ'লোহেঁতেন, যদি মই আৰু সুযোগ আৰু ভাল বন্ধু পালোহেঁতেন, যীশুৱে কৈছিলে এইবোৰ কথাৰ কোনো মূল্য নাই, তুমি আকৌ উঠিব পাৰিবা, তুমি ধ্বংসাৱশেষৰ পৰা ওলাব পাৰিবা, তুমি অসফলতা আৰু পৰাজয় ঘৰুৱাব পাৰিবা, কিন্তু তোমাৰ পেলনীয়া বস্তুবোৰ পেলাব লাগিব আৰু অদৰকাৰী বস্তুবোৰ পেলোৱাৰ বিষয়ে মই এই সপ্তাহত কথা ক'ম। তুমি খং গুচাব লাগিব, তুমি ভয় গুচাব লাগিব, যদি তুমি কিবা এটা কাম কৰিব লাগে ভয় নকৰাকৈ কৰিবৰ বাবে শিকিব লাগিব, আৰু যদি ঈশ্বৰে তোমাক কৰিবলৈ কয় আৰু তুমি এয়া কৰাটো দৰকাৰ যদিও তুমি কামটো ভয় ভয় কৰিব লাগে, তুমি খং আঁতৰাব লাগিব, তুমি মানুহৰ ওপৰত খং উঠাটো বন্ধ কৰিব লাগে, তিক্ত হোৱাটো বন্ধ কৰা, প্ৰত্যাশিত হোৱাটো বন্ধ কৰা, অতীত ধৈৰ্য কথাবোৰৰ বিষয়ে হোৱাটো বন্ধ কৰা, এয়া এটা নতুন দিন। আমিন, তোমালোকে হয়তো এতিয়া চাই আছা আৰু ভাবিছা মোৰ জীৱনটো এটা খেলিমেলি হৈ গৈছে, কিন্তু মই তোমালোকক কওঁ যীশুখ্ৰীষ্টৰ ক্ষমতাৰে তোমাৰ জীৱনৰ খেলিমেলিবোৰ তোমাৰ মণ্ডলী বা বাৰ্তালৈ পৰিণত কৰিব পাৰা, আৰু তুমি যি অৱস্থাৰ মাজেদি পাৰ হৈ আহিলা তাক যদি তুমি ঠিকমতে চোৱা তেন্তে ই আন মানুহৰ সহায়ৰ কাৰণে হ'ব পাৰে। তুমি এনেকুৱা পৰিস্থিতিৰ মাজেদি নোযোৱা কিয়, তুমি তাক ভালো কৰিব পাৰা বা তিক্ত কৰিব পাৰা। তোমাৰ জীৱনত স্বাধীনতা আনিবলৈ হ'লে তুমি এটা কাম কৰিবলৈ শিকিব লাগিব, যেতিয়া তুমি কামটো কৰিবৰ বাবে ইচ্ছা নকৰা আৰু কামটো যদি শুদ্ধ হয় তুমি তাক কৰিব পাৰিব লাগিব, আৰু ই মোৰ বাবে বৰ ডাঙৰ শিক্ষা আছিলে, কাৰণ মই সম্পূৰ্ণ খেলিমেলিৰ মাজত আছিলোঁ আৰু মোৰ খেলিমেলি মোৰ বৰ বাৰ্তা হৈ পৰিলে, আৰু মই যেতিয়া ঈশ্বৰৰ বাণীৰ পৰা কথাবোৰ শিকিলোঁ মই মোৰ জীৱনত কামত প্ৰয়োগ কৰিবলৈ ল'লোঁ, আৰু যদিও মই সেই সময়ত কামটো কৰিবৰ ইচ্ছা ৰখা নাছিলোঁ, আৰু সেই মোক কথাটো আকৌ এবাৰ ক'বলৈ দিয়া, তুমি যদি তোমাৰ জীৱনত কিবা পৰিৱৰ্তন আনাটো বিচাৰিছা, তুমি কামটো কৰিবৰ ইচ্ছা নাথাকিলেও কামটো যদি শুদ্ধ হয় তেন্তে কৰিব লাগিব, আৰু ঈশ্বৰে আমাক ধ্বংসাৱশেষৰ পৰিৱৰ্তে সুন্দৰতা দিম বুলি প্ৰতিজ্ঞা কৰে, কিন্তু তুমি তোমাৰ যি ধ্বংসাৱশেষ
আছে তাকে তেওঁক দিব লাগিব, কাৰণ মই এতিয়া উভতি আহিম আৰু তোমালোকৰ আৱেগিক সুস্থতাৰ বাবে একেলগে প্ৰাৰ্থনা কৰিম। গীতমালা 44 একে কয়, ঈশ্বৰ আমাৰ আশ্ৰয় আৰু আমাৰ শক্তি। তেওঁ শক্তিশালী আৰু প্ৰলোভনৰ পৰা আঁতৰত থকা এটা বৰ শান্তিৰ আৰু বিপদৰ প্ৰমাণিত সহায়। আৰু তুমি জানা আমাৰ যেনেকুৱা কষ্টই নহয়, ঈশ্বৰে আমাক সহায় কৰে আৰু তেওঁ আমাক আমি য'তে আঘাত পাওঁ তাতে সুস্থ কৰি তোলে আৰু তোমাৰ অনুভূতিকো সুস্থ কৰি তোলে। সেয়ে মই এতিয়া তোমাৰ বাবে প্ৰাৰ্থনা কৰিব খোজোঁ। হে পৰম পিতা, যীশুৰ নামত আমি তোমাৰ ওচৰলৈ আহিছোঁ আৰু আমি আৱেগিক আঘাত পোৱা, আৱেগিকভাৱে বিহ্বল, উদাস, আৱেগিকভাৱে অসুস্থ প্ৰতিজন মানুহৰ বাবে প্ৰাৰ্থনা কৰোঁ আৰু আমি মানুহৰ অনুভূতিক স্পৰ্শ কৰাৰ বাবে তোমাক ধন্যবাদ জনাওঁ। আৰু আমি আৱেগিক সুস্থতা আৰু সুস্থিৰতাৰ বাবে প্ৰাৰ্থনা কৰোঁ, আনন্দৰ বাবে আমি প্ৰাৰ্থনা কৰোঁ। আৰু হে প্ৰভু, মানুহ যাতে কেতিয়াও নিৰুৎসাহ, বিমৰ্ষ আৰু নিৰাশ নহয়, কিন্তু তেওঁলোক সুস্থিৰ, সমান সমতাৰ অনুভূতি থকা মানুহ হ'ব। আঘাত পোৱা মানুহবোৰৰ বাবে মই প্ৰাৰ্থনা কৰোঁ, কাৰণ আৱেগিক আঘাতৰ বাবে তেওঁলোকে নিজৰ সম্পৰ্ক ঠিকমতে কাম কৰিব নোৱাৰে। আৰু আজি মই তোমালোকক সুধিছোঁ যে ঈশ্বৰে তোমালোকৰ মাজত এটা অপূৰ্ব কাম কৰিব আৰু তেওঁলোকৰ ভাগৰ কামখিনি কৰিবলৈ দয়া কৰিব আৰু অধ্যয়ন কৰিবৰ বাবে, শিকিবৰ বাবে, বৃদ্ধি হ'বৰ বাবে আৰু বাণীবিলাকক প্ৰয়োগ কৰিবৰ বাবে। আৰু তেওঁ দয়া কৰে যীশুৰ নামত, আমিন। মই বিশ্বাস কৰোঁ যে ই এটা নতুন আৰম্ভণি তোমাৰ বাবে হ'ব আৰু ঈশ্বৰে তোমাক আশীৰ্বাদ কৰক আৰু মই তোমালোকক পৰিচৰ্যা কৰিবৰ বাবে আশাৰে বাট চাই থাকিম। প্ৰত্যেক দিনাই জীৱন সলনি কৰাৰ এই প্ৰচেষ্টাৰ বাবে আমালৈ লিখি বা ফোন কৰি সহায় কৰক যদি আপুনি ঈশ্বৰলৈ প্ৰাৰ্থনা কৰাটো বিচাৰে। ইয়াৰ উপৰি আপুনি আমাৰ ৱেবছাইটতো চাব পাৰে www.joyasmayaministry.org, য'ত আপুনি দেখা পাব 14টা মিনিষ্ট্ৰীৰ আগতে লাভ কৰক জয়েছৰ টিচিং ৰিচৰ্চেছ, ট্ৰেভেল স্কেডিউল, ডিজিটেল অনলাইন বুক ষ্ট'ৰ আৰু বহুত কিবা। গতিকে নতুন জীৱন উপভোগ কৰা, ভ্ৰমণ কৰোঁতে আমাক যোগাযোগ কৰক। এয়াইটো সময় জীৱন উপভোগ কৰাৰ।